এজাক বৰখনতে পুনৰ ডুব গৈছে গুৱাহাটী মহানগৰ মহানগৰীত বিভিন্ন পথত বিভিন্ন মূল পথত এয়া জিএছৰে হক বা আন আন ঠাইসমূহে হক গণেশগুৰী পাঞ্জাবাৰী আমবাৰী বিভিন্ন ঠাইত কৃত্ৰিম বানপানী কৃত্ৰিম বানত ডুব গৈছে মহানগৰীৰ বিভিন্ন ঠাইত ৰুক্মিণীগাঁও জুৰত চান্দমাৰী চাৰ্ভেত পানী হৈছে আৰু পানীৰ বাবে এক প্ৰকাৰ স্তব্ধ হৈ পৰিছে বিশেষকৈ স্কুল ছুটি হোৱা সময় বা হয়তো কাৰোবাৰ অফিচ শেষ হৈছে এইখিনি সময়ছোৱাতে এই পানী ঠাই ঠাই বহুখিনি লোক আবদ্ধ হৈ পৰিছে পোনপটীয়াকৈ এই মুহূৰ্তত সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ প্ৰিয়ব্ৰত গগৈৰ সৈতে প্ৰিয়ব্ৰত ক'ত উপস্থিত আছে আপুনি গীতাশ্ৰী মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী মহানগৰীৰ মাছমজিয়া গণেশগুৰিৰ ঠিক সমীপতে থকা হেঙেৰাবাৰী ৰোডত আৰু বৰ্তমান সময়ত প্ৰথমে মই দৃশ্যাংশ দেখুৱাই লৈছোঁ যে এক ভয়ংকৰ ধৰণৰ পৰিৱেশ সৃষ্টি হৈছে প্ৰায় এক ডেৰ ঘণ্টা ধৰি যি ধাৰাসাৰ বৃষ্টিপাত হৈছে গুৱাহাটী মহানগৰীত আৰু তাৰ পাছতে গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে ভয়ংকৰ কৃত্ৰিম বান আৰু সেই কৃত্ৰিম বানৰ কবলত বৰ্তমান হেঙেৰাবাৰী যি মূল পথটো আছিল হেঙেৰাবাৰী মূল পথটো দেখুৱাই আছোঁ আৰু এনেদৰে বৰ্তমান সময়ত আহ যাহ কৰিবলগীয়া হৈছে বৰ্তমান প্ৰায় ঠায়ে ঠায়ে এআটো পৰ্যন্ত বা তাৰ ওপৰলৈকে পানী হোৱা দেখিবলৈ পোৱা গৈছে আৰু কেৱল হেঙেৰাবাৰী বুলি নহয় বৰ্তমান সময়ত সমগ্ৰ গুৱাহাটীখনে আচলতে কৃত্ৰিম বানৰ কবলত ডুব যোৱা যেন এক কথা হৈ পৰিছে আৰু বৰ্তমান সময়ত আমি দেখুৱাইছোঁ যিহেতু যথেষ্ট এটা ব্যস্ততাপূৰ্ণ সময় সেই সময়তে বিভিন্ন ধৰণৰ ছাত্ৰ ছাত্ৰীসমূহ বিদ্যালয়ৰ পৰা আহিছে বিভিন্ন ধৰণৰ ছাত্ৰ ছাত্ৰী মহাবিদ্যালয়ৰ পৰা আহিছে যিসকল কাৰ্যালয় অফিচ কাছাৰীত আছে তেওঁলোকে অফিচ কাছাৰীৰ পৰা ঘূৰি অহা দেখিবলৈ পোৱা গৈছিল আৰু তেনে সময়তে প্ৰায় 3 বজাৰ পৰা বৰষুণ আৰম্ভ হৈছিল গুৱাহাটী মহানগৰীত আৰু বৰ্তমান সময় আছে প্ৰায় 4:30 আৰু এই ডেৰ ঘণ্টাজোৰা যি সময় ডেৰ ঘণ্টাজোৰা সময়ছোৱাত হোৱা বৰষুণে যি ধাৰাসাৰ বৰষুণে এক প্ৰকাৰ গোটেই গুৱাহাটীখন ডুবাই পেলোৱা বৰ্তমান সময়ত পৰিলক্ষিত হৈছে আমি আৰু গাড়ী দেখুৱাইছোঁ যে কেনেধৰণে এক বিপদসংকুলভাৱে যাতায়াত কৰিবলগীয়া হৈছে ৰিক্সা আহিছে বিভিন্ন ধৰণৰ স্কুটি পাৰ হৈছে বাইক পাৰ হৈছে আৰু কথাটো হ'ল যে কেতিয়ালৈকে আচলতে এই বৰষুণজাক থাকিব আৰু কেতিয়া উপশম হ'ব আৰু যিহেতু মই পূৰ্বতে উল্লেখ কৰিছোঁ যে যথেষ্ট ব্যস্ততাপূৰ্ণ এটা সময় আৰু গতিকে যিসমূহ লোক আহিছিল বৰ্তমান সময়ত ফ্লাইঅভাৰৰ তলতে এনেধৰণে আশ্ৰয় গ্ৰহণ কৰা দেখিবলৈ তেওঁলোকে ৰৈ থাকিবলগীয়া হৈছে তাৰ বাহিৰে উপায় নাই আমি আমি আপোনাক অনুৰোধ কৰিছোঁ দৃশ্যসমূহ আমাক দেখুৱাই যাওক লগতে স্ক্ৰীণত আমি আৰু এটা ভিজুৱেল দেখুৱাইছোঁ এই ভিজুৱেলটো যোৰাবাটৰ এই যি দৃশ্য আপুনি দেখিছে চাওক সেয়া গাড়ীখন চাওক গাড়ীখনৰ ক'লৈকে পানী আছে চাওক গাড়ীখনৰ যি আধা অংশ প্ৰায় আধা অংশ ডুব গৈছে গাড়ীখনৰ অকল ওপৰৰ অংশখিনিহে ওলাই আছে আৰু এইখন কিন্তু এখন ইয়াত ওখ গাড়ী এখন আৰু এই গাড়ীখন চাওক কিমানলৈকে তাৰ পৰা অনুমান নিশ্চয় কৰিব পাৰিছে যে পানী কিমান আছে এখন বাহন সন্মুখৰ ভাগ দেখাই নাপায় তাত ভিতৰত যদি কোনোবা চালক বহি থাকে তেনেহ'লে সেই চালকগৰাকীলৈকে আচলতে অৰ্থাৎ কোনোবা যদি মানুহ বহি থাকে তাত গোটেই মানুহখিনি তাত ডুব যাব তেনেকুৱা ধৰণৰ এটা পানীৰ স্তৰ সেইখিনি যোৰাবাটৰ দৃশ্য আমি দেখুৱাইছোঁ গোটেই পানী নামি আহিছে আৰু এই পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে কেনেকৈ এটা তাত পৰিৱেশৰ সৃষ্টি কৰিছে দুটাকৈ দৃশ্য কৃত্ৰিম বানপানী ডুব গৈছে যোৰাবাট গুৱাহাটী মহানগৰীৰ বিভিন্ন ঠাইত পানী গণেশগুৰিৰ সমীপতে হেঙেৰাবাৰী পথত আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ প্ৰিয়ব্ৰতৰ সৈতে প্ৰিয়ব্ৰত এই যে ডেৰ ঘণ্টাৰ যি বৰষুণ আৰু বৰষুণৰ হয় পৰিমাণো বেছি আছিলে কিন্তু গুৱাহাটীৰ এখন চিৰাচৰিত ছবি এখন সদায় এজাক বৰষুণৰ পিছতে এই পানীৰ সৈতে যুঁজ কৰিবলগীয়া হয় যুঁজ দিবলগীয়া হয় মহানগৰীত থকা বাসিন্দাই হয় গীতাশ্ৰী এটা নতুন কথা নহয় আচলতে সেইটো যদি চাবলৈ যোৱা হয় গুৱাহাটী মহানগৰীত কৃত্ৰিম বান এটা সাধাৰণ কথাৰ দৰে বৰ্তমান সময়ত হৈ পৰিছে আৰু আচলতে গুৱাহাটী মহানগৰীৰ যি জনসাধাৰণ তেওঁলোকে সহবাস কৰিবলৈ এক প্ৰকাৰ শিকি লোৱা ধৰণৰ এক কথা হৈ পৰিছে বৰ্তমান সময়ত গুৱাহাটী মহানগৰীত আৰু দেখিবলৈ পোৱা গৈছিল বিগত যিকেইটা কৃত্ৰিম বান হৈছিল গুৱাহাটী মহানগৰীত সেই সময়ত দেখিবলৈ পোৱা গৈছিল যে কেতবোৰ অনাকাংক্ষিত ঘটনা সংঘটিত হৈছিল সেয়া লাগিলে আমি সেই শিশুটিৰ কথাই কওঁ বা অন্য ধৰণৰ বিভিন্ন ধৰণৰ দুৰ্ঘটনাৰ কথাই কওঁ যথেষ্ট অনাকাংক্ষিত ঘটনাও হোৱা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছিল কিন্তু এইবাৰো যিহেতু ভয়ংকৰ এক ৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে যিহেতু এক ডেৰ ঘণ্টাৰ ভিতৰতে এনেধৰণৰ এক পৰিৱেশৰ সূচনা হৈছে এইবাৰো যাতে এনেধৰণৰ কোনো ধৰণৰ দুৰ্ঘটনা সংঘটিত নহওক তাৰে আমি কামনা কৰিছোঁ লগতে আমি ক'ব বিচাৰিছোঁ যে কিমান সময়লৈকে আচলতে বৰষুণ যাক এৰিলে পানী শেষ হ'ব লাগে হিচাপমতে কিন্তু কেতিয়ালৈকে আচলতে নিষ্কাশন কৰি শেষ হ'ব সেইটো বৰ্তমান সময়ত এটা ডাঙৰ কথা হৈ পৰিছে আৰু আমি দেখুৱাই আছোঁ বিপণী দেখুৱাইছোঁ বিপণী এনেধৰণে জোতা চেণ্ডেলৰ বিপণী আছিলে দাদা ডুব গ'ল আৰু কেতিয়াৰ পৰা বৰষুণ আছে 3টামান বজাৰ পৰা হৈছে তিতিলে চাগে আপোনালোকৰ বস্তু আমাৰ বস্তু বহুত বিক্ৰী কৰিছে একেবাৰে উপায় নাই এতিয়া ইমান বস্তু বিক্ৰী কৰিছে হিচাপৰ বাহিৰত নাই কৰে 40-50 হাজাৰ টকা মালি এনেই বিক্ৰী কৰিছে আজি তেন্তে লোকচান হৈছে লোকচান বহুত হৈছে আমাৰ একেলে নাই বাকী লোকৰ লোকচান হৈছে বহুত কেইটা হৈছে বৰষুণ ডাঙৰ আছিলে ডাঙৰ মানে কোৱাৰ হিৰাত নাই চাতিটো নামানে বৰষুণত ইমান বৰষুণ দি আছে আজি
কষ্টৰ মানে আজি দিগদাৰ হ'ব, ফুল দিগদাৰ হ'ব। এই আজুবাজু দোকানবিলাক চাই পানীৰ তলত সোমাই গৈছে সব। গতিকে এনেধৰণে যিসমূহ বিপণী আছিলে দেখিবলৈ পোৱা যায় যে গুৱাহাটী মহানগৰীৰ কাষে কাষে বিভিন্ন ধৰণৰ বিপণী থাকে, জোতা, চেণ্ডেল, কাপোৰ ইত্যাদিকে ধৰি বিভিন্ন ধৰণৰ যিসমূহ নিত্য ব্যৱহাৰ্য সামগ্ৰী, তেনেধৰণৰ সামগ্ৰীও দোকান থকা দেখিবলৈ পোৱা যায়। আৰু সেই দোকানী তেনেধৰণৰ এজন বিপণীৰ মালিকৰে আমি কথা পাতিবলৈ চেষ্টা কৰিলোঁ আৰু তেওঁ উল্লেখ কৰিছে যে যথেষ্ট লোকচান হৈছে তেওঁলোকৰ, যিহেতু হঠাৎ অহা বৰষুণ এজাক আছিল আৰু যথেষ্ট প্ৰবল পৰিমাণৰ বৰষুণ আছিল, যথেষ্ট ধাৰাসাৰ বৰষুণ আছিল, বৰষুণত টোপালবোৰ যথেষ্ট ডাঙৰ দেখিবলৈ পোৱা গৈছিল, গতিকে তেওঁলোকৰ লোকচান হোৱা নিশ্চিত বা স্বাভাৱিক বৰ্তমান সময়ত। আৰু দুখন আমি স্কুটি, এখন স্কুটি আৰু এখন বাইক দেখুৱাইছোঁ, এনেধৰণে বৰ্তমান সময়ত আচলতে ইঞ্জিন পৰ্যন্ত, ইঞ্জিনৰ ওচৰলৈকে ডুব যোৱা দেখিবলৈ পোৱা গৈছে। মটৰচাইকেলখনৰ যি চকা আছিল, চকাৰ প্ৰায় আধাতকৈ বেছি বৰ্তমান সময়ত ডুব যোৱা দেখিবলৈ পোৱা গৈছে। কিন্তু বৰ্তমান সময়তো আচলতে যি বৰষুণ আছে, ডেৰ দুই ঘণ্টা যোৰা যি বৰষুণ ধাৰাসাৰৰ বাবে বৰ্তমানেও দি আছে, কিন্তু কমিবলৈ বৰ্তমানলৈকে নাম লোৱা নাই। কিন্তু কেতিয়ালৈকে আচলতে বৰষুণ যা কমিব আৰু কেতিয়া আচলতে হয় গীতাশ্ৰী, বৰ্তমান সময়ত আচলতে যিমান পানী জমা হোৱা দেখিবলৈ পোৱা গৈছে বিভিন্ন স্থানত, গতিকে সেই পানীখিনি যে ওলাই যাওঁতে গোটেই ৰাতিটো বা এতিয়া যদি বৰষুণ আহে তেন্তে গোটেই ৰাতিটো বা কাইলৈ দিনটো প্ৰয়োজন হ'ব সেইটো নিশ্চিত। আৰু তাৰ পাছতো যদি ইয়াৰ পাছৰ সময়তো যদি কিমান সময় বৰষুণ হয় আচলতে সেইটোৱে বৰ্তমান সময়ত গুৰুত্বপূৰ্ণ কথা হৈ পৰিছে। যদিহে বেছি আৰু ইয়াতকৈ অধিক যদি বৰষুণ হয় তেন্তে আৰু অধিক ভয়াৱহ অৱস্থাৰ সৃষ্টি হোৱা সম্ভাৱনা আহি পৰিছে, কাৰণ নিশাটো আগত আছে, নিশাটো আহি আছে, গতিকে বিভিন্ন স্থানত বিভিন্ন ধৰণৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ প্ৰৱণতা বৃদ্ধি পাব। লগতে যিসমূহ আচলতে চুপাৰ চাকাৰেই হওক, বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় যে বৰষুণ হোৱাৰ পিছত চুপাৰ চাকাৰে নলাবোৰ য'ত য'ত জাম হৈ থাকে চাফা কৰি দিয়ে, তাৰপিছত পানীসমূহ ওলাই যায়। কিন্তু ৰাতিৰ ভাগত আচলতে কাম কৰা কিছু পৰিমাণে কষ্টকৰ হয় বা অসুবিধা হয় বা বিপদজনক হৈ পৰে গোটেই কথাখিনি। গতিকেলৈ কেতিয়ালৈকে আচলতে বৰষুণ দি থাকে বা কেতিয়া কেনেধৰণে আচলতে কোনফালে পানীটো ওলাই যাব পাৰে, আৰু বৰ্তমান সময়ত যদি গুৱাহাটী মহানগৰী দেখিবলৈ পোৱা যায়, আমিও ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰি আছিলোঁ যে বিভিন্ন স্থানত বৰ্তমানে নলা নৰ্দমা বনি হোৱা নাই, আৰু যিবোৰ স্থানত আচলতে নিৰ্মাণ কাৰ্য চলি আছিল সেইবোৰ স্থানতো বৰ্তমান সময়ত নলাসমূহ একেবাৰে আৱদ্ধ হৈ আছে। গতিকে ইয়াতকৈ যে এটা ভয়াৱহ পৰিস্থিতি সন্মুখীন হ'বলৈ গৈ আছে গুৱাহাটী মহানগৰীবাসী, এনেধৰণে যদি ধাৰাসাৰ বৰষুণ আৰু দুই ঘণ্টাতে যদি এনেধৰণৰ এটা অৱস্থা হৈছে আৰু যদি দুই ঘণ্টা বৰষুণ দিয়ে তেন্তে আৰু ইয়াতকৈ পৰিস্থিতি কিন্তু আৰু অধিক জটিল হ'ব। আমাৰ সৈতে থাকক আপুনি, আপুনি যিহেতু হেঙেৰাবাৰী দৃশ্য আমাক দেখুৱাইছে, হেঙেৰাবাৰী পথটোত কিমান পানী হৈছে দৃশ্য দেখি আমাৰ দৰ্শকে নিশ্চয় অনুমান কৰিছে যে গুৱাহাটীত এতিয়া বাট পথবোৰত কেনেকুৱা পৰিস্থিতি। এজাক বৰষুণ, এক ডেৰ ঘণ্টামান বৰষুণ হৈছে ঠিকে, কিন্তু এতিয়া বিভিন্ন ঠাই এনেকৈ পানী ডুব গৈছে। অসীম দত্ত আন এঠাইৰ পৰা আছে আমাৰ সৈতে সংযুক্ত হৈ। অসীম, আপুনি গুৱাহাটী ক্লাবতেই আছে নে তাৰ পৰা আন কিছু ঠাইৰ দৃশ্য দেখুৱাব? বৰ্তমানো মই গুৱাহাটী ক্লাবৰ সন্মুখতে আছোঁ আৰু গুৱাহাটী যি ক্লাব সেই ক্লাবৰ পৰিৱেশে এই মুহূৰ্ততো দেখুৱাই আছোঁ। যিহেতু এই স্থানৰ পৰা আমি যদি ওলাই যাব বিচাৰোঁ তেনেহ'লে যান বাহনৰ যি ব্যাপক ভিৰ বা যেনেদৰে যানজঁটৰ সৃষ্টি হৈছে সেই যানজঁটৰ কাৰণে কিন্তু ইমান সহজ নহয় ওলাই যোৱাটো, কিয়নো প্ৰতিগৰাকী লোক, আপুনি যিহেতু ইতিমধ্যে কৈছে স্কুল ছুটি হোৱাৰ সময় আৰু স্কুল ছুটি হোৱাৰ সমান্তৰালভাৱে যিসমূহ অফিচ কাছাৰীৰ লোক সেই লোকসকল ওলাই অহাৰ সময়, গতিকে তীব্ৰ যানজঁট দেখিবলৈ পোৱা গৈছে। যিসমূহ ওখ বাহন আছে সেই ওখ বাহনসমূহ যদিও বা পাৰ হৈ গৈছে, কিন্তু সৰু সৰু যিসমূহ বাহন আছে সেই বাহনসমূহ কিন্তু ৰাজপথতে ৰখাই দিয়া হৈছে বা ৰাজপথতে ৰৈ যাব লগা এক পৰিৱেশ সৃষ্টি হৈছে, কাৰণ তেওঁলোকে ভয় খাইছে যদিহে পানীৰ মাজেদি বাহনখন লৈ যোৱা হয় তেনেহ'লে হঠাৎ বিকল হৈ পৰিব পাৰে নেকি বাহনখনৰ ইঞ্জিন। আৰু দুচকীয়া বাহনসমূহৰ যিসমূহ চালক আছে, দুচকীয়া বাহনৰ যিসকল গৰাকী আছে, সেই লোকসকলেও কিন্তু পাৰ হৈ যাবলৈ ভয় কৰিছে, হঠাৎ কোনো এক দুৰ্ঘটনা হয় বুলি বা কোনো এক শোকাবহ ঘটনা সংঘটিত হয় বুলি তেওঁলোক আচলতে ভয় কৰিছে পাৰাপাৰ হ'বলৈ। কিয়নো কিছুদিন পূৰ্বে যদি আমি কওঁ, কিছুদিন পূৰ্বে এটি কিশোৰৰ সলিল সমাধি ঘটিছিল, সেই ঘটনাৰ যি চাঞ্চল্য সেই চাঞ্চল্য কিন্তু এতিয়াও মাৰ যোৱা নাই, বা সেই যি ঘটনাৰ কথা সেই কথা কিন্তু এই মুহূৰ্তলৈকে কোনেও পাহৰি যোৱা নাই। গতিকে সেই তেনে এক পৰিৱেশৰ পিছতেই আজিৰ দিনটোতেই যি ভয়াৱহ পৰিৱেশ সৃষ্টি হৈছে, এই পৰিৱেশে কিন্তু প্ৰতিগৰাকী লোকক আতংকিত কৰাটো খুবেই স্বাভাৱিক, কিয়নো ইতিমধ্যে গুৱাহাটী মহানগৰীৰ কোনো এটা এনেকুৱা পথ নাই যিটো পথত নেকি এনেদৰে বানপানীৰ সৃষ্টি হোৱা নাই। সেয়া হওক হাতীগাঁও, সেয়া হওক গণেশগুৰি, সেয়া হওক ৰুক্মিণী গাঁও বা বিভিন্ন প্ৰান্ত অনিল নগৰ, নবীন নগৰকে সমান্তৰাল কৰি বিভিন্ন প্ৰান্তত কিন্তু এই মুহূৰ্তত এই দৃশ্য তেনেই সুলভ হৈ পৰিছে। কিন্তু অতিকৈ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে এই যি পৰিৱেশ, এই পৰিৱেশ কিন্তু অতিকৈ ভয়ংকৰ, এই পৰিৱেশ অতিকৈ ভয়ংকৰ আমি দেখুৱাইছোঁ, সেই পৰিৱেশ সেই দৃশ্য দেখুৱাইছোঁ।
এনেদৰে ক্ৰমান্বয়ে পানী বাঢ়ি গৈ থকা পৰিলক্ষিত হৈছে। কিছু মুহূৰ্তৰ পূৰ্বলৈকে মই যি অনুমান কৰিছোঁ, কিছু মুহূৰ্তৰ পূৰ্বলৈকে যিমান পানী আছিল এই মুহূৰ্তত কিন্তু সেই পানীৰ পৰিমাণ আৰু অধিক বৃদ্ধি পাইছে। গতিকে স্বাভাৱিকতে ক'ব পাৰি আৰু অলপ সময় যদি এনেদৰে অব্যাহত থাকে তেনেহ'লে, বৰষুণ অব্যাহত থাকে তেনেহ'লে ভয়ংকৰ পৰিৱেশ সৃষ্টি হ'ব পাৰে। আন এগৰাকী লোক আছে, মই তেওঁৰ ওচৰলৈ আহিম, যিহেতু আপোনাৰ ইতিমধ্যে দুচকীয়া বাহনখন কিন্তু পানীত বুৰ গৈছে, কি ক'ব? এই কটনৰ এটা প্ৰগ্ৰেম আছিলে, প্ৰথমতে বৰষুণ দিয়া নাছিলে, তাৰপৰা ঘূৰি আহি মোৰ বন্ধু এজনে ফটো দিছে যে তোমাৰ বাইকখন ডুবি গ'ল। এই অৱস্থা গুৱাহাটীত, 5 মিনিট 10 মিনিটৰ কথা, কি ক'ব? এয়া স্মাৰ্ট চিটি গুৱাহাটী মহানগৰী হয়নে? যিমানে কাম নকৰক, নলা নৰ্মাৰ যদি ভাল নকৰে তেতিয়াহ'লে আৰু উপায় নাই আৰু। আজিৰ দিনটোত এই মুহূৰ্তত কিন্তু গুৱাহাটী মহানগৰীৰ চৌদিশে একেই দৃশ্য, একেই সাগৰ সদৃশ পৰিৱেশ। মানে আপোনাৰ 10 মিনিট যদি বৰষুণ দিয়া মানে অভাৰ ফ্ল'ৰ হৈ যায়, নলাবিলাকে পানী টানিব নোৱাৰে। যিমানে ভাল কাম নকৰক, নলা যদি নবনায় ইয়াত কোনো কাম নাই, ফ্লাইঅভাৰ বনাই লাভ নাই, প্ৰথমে নলা বনাওক। বিজ্ঞানসন্মত হ'ব লাগিব, বিজ্ঞানসন্মত হ'ব লাগিব, বিজ্ঞানসন্মত ভাৱে যদিহে এই প্ৰসংগটো উত্থাপন হয় যে নলা ঠিকে নিৰ্মাণ হৈছে কিন্তু বিজ্ঞানসন্মত হোৱা নাই, যাৰ বাবে সেই নলাখিনিয়ে পানী টানি লৈ যাব নোৱাৰে আৰু এজাক মাত্ৰ বৰষুণ দিয়াৰ লগালগ এই ধৰণৰ অৱস্থা হয়। বৰষুণ, এজাক বৰষুণ আৰু এঘণ্টাৰ বৰষুণ দিলে ক'বই নালাগে গুৱাহাটীয়ে কেনেকুৱা ৰূপ এটা পায়। আমি বিদায় লৈছোঁ, প্ৰিয়বৰ্ত ধন্যবাদ, লগতে অসীমত আপোনাৰ পৰা বিদায় লৈছোঁ। পৰৱৰ্তী সময়ছোৱাত পুনৰ সংযুক্ত হৈ আছোঁ পৰৱৰ্তী বাতৰিত, এই মুহূৰ্তত বিদায় লৈছোঁ। আৰু এয়া দেখুৱাইছোঁ জোনালীৰ দৃশ্য, নতুনকৈ যিখন তাত উৰণ সেতু, এই নতুন উৰণ সেতুখনৰ তলৰ দৃশ্য চাওক। এয়া জোনালী, আধালৈকে চকা ডুব গৈছে পানীত, এয়া মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বৰ দৃশ্য। আৰু এয়াই ছবি গুৱাহাটীৰ এতিয়া এক প্ৰকাৰ বাটে পথে মূল পথসমূহত গুৱাহাটীত এতিয়া কেৱল পানী আৰু পানী। প্ৰিয়ব্ৰত, পুনৰ আহিছোঁ আপোনাৰ ওচৰলৈ। আমি জোনালীৰ দৃশ্য দেখুৱালোঁ, জোনালীটো পানী মুঠৰ ওপৰত, এক প্ৰকাৰ ক'বলৈ গ'লে প্ৰিয়ব্ৰত এনেকুৱা হয়তো বাট এটা নোলাব, পথ এটা নোলাব য'ত পানী নাই, সকলোতে পানী হৈছে। হয় গীতাশ্ৰী, পানীৰ সমান্তৰালকৈ বৰ্তমান সময়ত যদি আমি কথা কওঁ তেন্তে যান জঁটৰ সমস্যাটো কিছু সময়ৰ পিছতে ভয়াৱহ হৈ উঠিব বুলি অনুমান কৰিবলৈ পৰা গৈছে। কিয়নো কিছু সময়ৰ পিছত, বৰ্তমান সময়ত 4:30 বা 5 বাজিছে আৰু কিছু সময়ৰ পিছতে যিসমূহ ব্যক্তিগত খণ্ডৰ অফিচ কাছাৰী আছিল বা চৰকাৰী খণ্ডৰ অফিচ কাছাৰী আছিল, সকলো লোকৰ ছুটি হ'ব আৰু সকলোৱে ওলাই আহিব সেই সময়তে। আৰু তাৰ পাছতে গুৱাহাটী মহানগৰীত বৰ্তমান সময়তো যিসমূহ আচলতে লোক আবদ্ধ হৈ আছে তেওঁলোকো ওলাই আহিব ৰাজপথত, আৰু তাৰ পাছতে এক ভয়াৱহ আচলতে যানজঁটৰ সৃষ্টি হোৱা সম্ভাৱনা বৰ্তমান সময়ত প্ৰকট হোৱা দেখিবলৈ পোৱা গৈছে। আৰু মই পূৰ্বতে দেখাই আছিলোঁ হেঙেৰাবাৰী পথৰ দৃশ্য, আৰু বৰ্তমান সময়তো আমি অনুমান কৰিছোঁ বা অনুভৱ কৰিছোঁ যে বৰ্তমান সময়ত পানী বৰ্তমান সময়ত কিন্তু বৃদ্ধি পাই গৈয়ে আছে। আৰু যিহেতু নলা নৰ্দমাৰ কথা প্ৰসংগটো উত্থাপিত হৈছে বা উত্থাপন হৈছে, বিজ্ঞানসন্মত কথাটো উত্থাপন হৈছে, গতিকে এইটো এটা ডাঙৰ কথা বা সামঞ্জস্য থকা প্ৰশ্ন বৰ্তমান সময়ত। যিহেতু আমি বিগত সময়ত ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰি আছিলোঁ যে গুৱাহাটী মহানগৰীৰ বিভিন্ন ধৰণৰ যিসমূহ নলা নৰ্দমা নিৰ্মাণ চলি আছে, বিভিন্ন ধৰণৰ উপপথে হওক বা মূল পথতে হওক, নলা নৰ্দমা বিভিন্নসমূহ নিৰ্মাণ কৰি থকা হৈছিল বা বিভিন্ন ধৰণৰ পথ নিৰ্মাণ কৰি থকা হৈছিল। কিন্তু প্ৰশ্নটো হ'ল যে কিমান আচলতে বিজ্ঞানসন্মতভাৱে বা কিমান কাৰিকৰী দিশত উন্নতভাৱে আচলতে নলা নৰ্দমাসমূহ নিৰ্মাণ কৰা হৈছে। কিয়নো দেখিবলৈ পোৱা গৈছিল যে বিগত সময়ত নিৰ্মাণ কৰি যোৱা কিছুদিনৰ পিছতে হয়তো কোনো এটা নলা ভাগি পৰিছে বা কোনো এটা নলা সুপৰিকল্পনাৰ এটা অভাৱ যেন অভিযোগ সদায় আছে সেই বিষয়ে। আৰু এই ধৰণে গুৱাহাটী মহানগৰবাসীৰ এতিয়া জমৰ যন্ত্ৰণা, আৰু কিছু সময় পিছত এই ধৰণৰ বৰষুণ অব্যাহত থাকিলে কিন্তু পৰিস্থিতি সন্ধিয়াৰ ভাগলৈকে জটিল হৈ গৈ থাকিব, আৰু বিশেষকৈ যান জঁটৰ কেনেকুৱা এটা ৰূপ ল'ব গুৱাহাটীত অনুমান কৰিব পাৰি। ইয়াৰ সৈতে বিদায় ল'ম, নমস্কাৰ। এইটো মাই থান ষ্টিল নহয়।